নমস্কাৰ, আজিৰ অপৰচুনিটি টক চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এইটো ভিডিঅ'ত জানিব পাৰিব, যদি আপুনি অসম চৰকাৰৰ পৰা অৰুণোদয় স্কিমৰ টকা লাভ কৰিছে আৰু অৰুণোদয় স্কিমৰ বেনিফিচিয়াৰী হয় তেন্তে ভিডিঅ'টো আপোনাৰ বাবে ইম্পৰ্টেণ্ট হ'ব। কাৰণ এইটো ভিডিঅ'ত জানিব পাৰিব আপোনালোকে কিন্তু অৰুণোদয় স্কিমৰ টকা আৰু লাভ নকৰিব, কোনসকলে লাভ নকৰিব। আজিৰ এইটো ভিডিঅ'ত সকলো ডিটেইলছ পাই যাব। ভিডিঅ'টো স্ক্ৰিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। যদি আপোনালোকে এই অৰুণোদয় স্কিমৰ টকাটো লাভ কৰিছে তেন্তে আপোনালোকে অসম চৰকাৰৰ এটা ইনভেষ্টিগেশ্যন টীমে কিন্তু এইটো ঘৰে ঘৰে আহি ভেৰিফাই কৰিব। ভেৰিফাই কৰাৰ পিছত যদি আপুনি যোগ্য হয় তেতিয়াহে আপোনালোকে অৰুণোদয় স্কিমৰ টকাটো লাভ কৰিব, আৰু যদি অযোগ্য হয় তেতিয়াহ'লে কিন্তু আৰু লাভ নকৰে, আপোনাৰ নেমটো কৰ্তন কৰা হ'ব। এই বিষয়ে মন্ত্ৰী মহোদয়ৰ এক মন্তব্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আমি এনেধৰণে কৰিছোঁ, এইবাৰ আমি এটা মাহ, আমি সম্ভৱ জুলাই মাহৰ পৰা, জুলাই আৰু আগষ্টৰ ভিতৰত গোটেইখন আমি ভেৰিফিকেশ্যন কৰিম। গোটেই যিমান বেনিফিচিয়াৰী আছে চবৰ ঘৰতে টীম যাব, গৈ পেলাই এই আঁচনিখন ভেৰিফিকেশ্যন কৰিব, পাব লগা ব্যক্তিয়ে পাইছে নাই তেওঁলোকক ভেৰিফাই কৰিব, আৰু যদি সঁচাকৈ পাব লগা নাই, অযোগ্য ব্যক্তিয়ে পাইছে, লগে লগে আমি সেইটো কৰ্তন কৰিম আৰু পাব লগা ব্যক্তিক দিম। গাইডলাইনছটো একদম ভালকৈ দিছোঁ। গতিকে আমাৰ পৰিকল্পনাটো এনেকুৱা যে অসমত বহুত এনেকুৱা ধৰণৰ আঁচনি থাকিব নালাগে। বহুত যদি দৰিদ্ৰ ব্যক্তিবিলাকৰ কাৰণে আঁচনি থাকে কি হয়, পৰিচালনা কৰিবৰ কাৰণে অসুবিধা হয়। সেইকাৰণে আমি ভাবিছোঁ যে অৰুণোদয় আঁচনিতে কিছুমান আঁচনি আমি ছাবজিউম কৰিম, যেনেকৈ দিব্যাংগ পেঞ্চন আঁচনি, তাতো আমি দিব্যাংগসকলকো 1000 টকাকৈ পেঞ্চন দিওঁ। ইয়াতে অৰুণোদয় আঁচনিত যদি আহি যায় আমি এটা পৰ্টেলে ইউজ কৰিম। এটা পৰ্টেলত আপোনালোকে ক্লিক কৰাৰ লগে লগে যিমান আপুনি চাব লাগে সব লিষ্ট আপুনি পাই যাব। আপুনি ঘৰত গৈ মানে বেনিফিচিয়াৰী চিলেক্ট কৰিব পাৰিব।